নমস্কাৰ, পি আই বিশেষলৈ মই অনামিকাই স্বাগতম জনাই দিব ওলাইছো প্ৰথমটো খবৰ। ৰাজ্যত ক্ৰমাৎ তীব্ৰ হবলৈ আৰম্ভ কৰিছে নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে প্ৰতিবাদ। কলা পতাকাই লগ নেৰা হৈছে শাসকীয় বিজেপি দলৰ নেতা পালি নেতা। গহপুৰত তেনে এক অভাৱনীয় প্ৰতিবাদৰ সন্মুখীন হয় অসম চৰকাৰৰ ৰাজ্যিক মন্ত্ৰী পীয়ুষ হাজৰিকা। গহপুৰত সদৌ অসম ছাত্ৰ সন্থাই মন্ত্ৰীগৰাকীক কলা পতাকা দেখুৱাই প্ৰতিবাদ সাব্যস্ত কৰে। ইফালে বঙাইগাঁৱতো অনুষ্ঠিত হোৱা অসম গণ পৰিষদৰ সতীৰ্থ সন্মিলনত আচুৰ কলা পতাকা প্ৰদৰ্শন। দেওবাৰে কা বিৰোধী ঢৌৰ মাজত অগপ সমৰ্থকসকলক একগোট কৰাৰ প্ৰয়াস। জিলাখনৰ তিনি সমষ্টিৰ পৰা উপস্থিত থাকে মাত্ৰ 450+ নেতা কৰ্মী আৰু সমৰ্থক। নহয়, বঙাইগাঁও এনে এখন জিলা, এই জিলাৰ পৰা বঙাইগাঁও সমষ্টিৰ পৰা ধাৰাবাহিকভাৱে ফণীভূষণ চৌধুৰী ডাঙৰীয়া ইয়াৰ পৰা নিৰ্বাচিত হৈ আছে 85 চনৰ পৰা, আৰু অসম গণ পৰিষদ দলৰ এটা শক্তিশালী সাংগঠনিক স্তৰ বঙাইগাঁও জিলা সমিতি, আৰু এই ঠাইটুকুৰাক আমি আমাৰ শক্তিকেন্দ্ৰ বুলিয়ে গণ্য কৰোঁ। গতিকে বছৰৰ আৰম্ভণিতে এই শক্তিকেন্দ্ৰৰ পৰাই আমি অংগীকাৰবদ্ধ হ'ব বিচাৰিছোঁ যে ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত ৰাইজৰ মাজলৈ দলটোক লৈ যোৱাৰ কাৰণে। গতিকে আজি আমি কৰ্মীসকলৰ লগত আজি এনেদৰে মুখামুখি হৈছোঁ, আৰু সেইকাৰণে এই সতীৰ্থ সন্মিলনখনৰ আয়োজন দলৰ তৰফৰ পৰা ইয়াত কৰা হৈছে। ইয়াত অতুল বৰা, কেশৱ মহন্ত, ৰেণুপ্ৰভা ৰাজখোৱা, সত্যব্ৰত কলিতা, গুণীন দাসক কলা পতাকা প্ৰদৰ্শন কৰে আশুকৰ্মীয়ে। আনহাতে কাহ বাতিলৰ দাবীত বৰপেটা জিলাৰ জনিয়া সমষ্টিৰ বৰফিতাত কৃষক মুক্তি সংগ্ৰাম সমিতি, ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি আৰু বিভিন্ন দল সংগঠনৰ লগতে ৰাইজৰ সহযোগত গণসমাৱেশ অনুষ্ঠান অনুষ্ঠিত কৰা হয়। এই অনুষ্ঠানত ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ কাৰ্যকৰী সভাপতি আশ্ৰফুল ইছলামে ৰাজ্যৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কৰা ভুলসমূহ ব্যাখ্যা কৰে। মহকুমা কৃষক মুক্তি সংগ্রাম সমিতি আর ছাত্র মুক্তি সংগ্রাম সমিতির উদ্যোগত আজি বৰবিটা হাইস্কুলের খেলপথারত আয়োজিত প্রতিবাদী হবার পর সরকারক আমি দুটা দাবি উত্থাপন করেছো। প্রথম কথাটা হল যে তেওঁলোকে সংখ্যার বলত কেবখনক কালই রূপান্তরিত করলেও অসমৰ রাইজে কেতিয়াও সংবিধান বিরোধী, সাম্প্রদায়িক অসম চুক্তি বিরোধী আর অসমীয় জাতিদংশী এই কলা আইনখনক কেতিয়াও নামানে এইখন বাতিল করবই লাগবে। দ্বিতীয় কথাটা হল সম্পূর্ণ ষড়যন্ত্রমূলকভাবে আর আক্রোশমূলক নীতি গ্রহণ করে কৃষক নেতা অখিল গগৈ, কৃষক মুক্তির সম্পাদক ধৈর্য কুমার, ছাত্র মুক্তির সভাপতি বিতু সোণালৈকে ধৰি যিমান গণতান্ত্ৰিক নেতাসকলক কাৰাৰুদ্ধ কৰি ৰাখিছে, সকলো গণতান্ত্ৰিক নেতাক অতি শীঘ্ৰে বিনা চৰ্তে মুক্তি দিব লাগে, এইটো আমি উত্থাপন কৰিছোঁ। আৰু আজিৰ প্ৰতিবাদী কাৰ্যসূচীৰ জৰিয়তে মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক প্ৰত্যাহ্বান জনাব বিচাৰিছোঁ। আপোনালোকে দেখিছে যে যেতিয়া প্ৰলোভনৰ ৰাজনীতিয়ে কাম দিয়া নাই, আক্ৰোশমূলক নীতিয়ে কাম দিয়া নাই, ষড়যন্ত্ৰমূলক বা দমন নীতিৰেও এই আন্দোলনখনক ধ্বংস কৰিব পৰা নাই, এতিয়া সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই আৱেগিক বক্তব্যৰে অসমৰ ৰাইজৰ মন জয় কৰিবলৈ মানে প্ৰচেষ্টা কৰাইছে। তেওঁ কয় যে আমি এনেকুৱা কি ভুল কাম কৰিলোঁ যাৰ কাৰণে অসমৰ ৰাইজ আমাক এঘৰীয়া কৰিব বিচাৰিছে। সৰ্বানন্দ সোণোৱাল ডাঙৰ, আপুনি শুনি লওক আপুনি কি ভুল আৰু অপৰাধ কৰিলে। আপোনাৰ প্ৰথম ভুলটো হৈছে যে অসমৰ ৰাইজৰ খং, ক্ষোভ, আৱেগ, অনুভূতিক সন্মান কৰাৰ পৰিৱৰ্তে কা বিৰোধী জাতীয় সংগ্ৰামখনক ষড়যন্ত্ৰমূলকভাৱে, দমনমূলকভাৱে, আক্ৰোশমূলকভাৱে আৰু প্ৰলোভনৰ ৰাজনীতিয়ে ধ্বংস কৰাত আপোনালোকে নামি পৰিছে। দ্বিতীয় ভুলটো হ'ল যে দমনমূলক নীতিৰে ফুলকুমলীয়া 5 জনকৈ ছাত্ৰক হত্যা কৰি মাতৃৰ বুকু আপোনালোকে উদং কৰিছে। তৃতীয় ভুলটো হ'ল যে কৃষক নেতা অখিল গগৈ, জিতেন দত্ত, ধৈৰ্য কুমাৰকে ধৰি গণতান্ত্ৰিক আন্দোলনকাৰীসকলক প্ৰতিবাদী কণ্ঠৰুদ্ধ কৰাৰ কাৰণে ষড়যন্ত্ৰমূলকভাৱে আপোনালোকে কাৰাদ্ধ কৰি ৰাখিছে। চতুৰ্থ ভুলটো হ'ল কৃষকমুখী সংগ্ৰাম সমিতিৰ নেতাৰ দৰে সংগ্ৰামী নেতা এজনক আপোনালোকে হেণ্ডকেপ লগাই আদালতৰ মজিয়াত উপস্থিত কৰিছে। পঞ্চম ভুলটো হ'ল আপোনালোকে কাৰ জৰিয়তে ভাৰতবৰ্ষখনক হিন্দুত্ববাদী ৰাষ্ট্ৰ কৰাৰ কাৰণে মোদী চৰকাৰ যি খবিৰ ষড়যন্ত্ৰ কৰিছে সেই ষড়যন্ত্ৰত আপোনালোকে হাত উজান দিছে। ষষ্ঠ নম্বৰ ভুলটো হ'ল যে কাৰ জৰিয়তে অসমত অসম চুক্তি নস্যাত কৰি অসমীয়া জাতীয়তাবাদক ধ্বংস কৰি অসমীয়া জাতিটোক ভাষিকভাৱে, সাংস্কৃতিকভাৱে, ৰাজনৈতিকভাৱে, অৰ্থনৈতিকভাৱে চিৰদিন আপোনালোকে সংখ্যালঘু কৰাৰ গভীৰ ষড়যন্ত্ৰ কৰিছে। ষষ্ঠ কথাটো হ'ল যে আপুনি এটা সময়ত আঁচু কৰিছিলে, আঁচু কৰি আপুনি নেতা হ'ল, জাতীয় নায়ক হ'ল, আজি অসমৰ মুখ্যমন্ত্ৰী হ'ল, কিন্তু সেই আঁচুৰ ল'ৰাবিলাকে যেতিয়া গণতান্ত্ৰিক আন্দোলন কৰিবলৈ ওলাই গৈছে, পুলিচে গুৰলাগলকে পিটিছে, গুলিয়াবলৈকে কুণ্ঠাবোধ কৰা নাই। গতিকে ইয়াৰ পিছত আপুনি কৈ আছে যে আপুনি কি ভুল কৰিলে, কি অপৰাধ কৰিলে। অসমৰ ৰাইজে কেৱল আপোনাক এঘৰীয়া কৰা নহয়, অসমৰ ৰাইজ আপোনাৰ স্বৰূপ চিনিছে। আপুনি ৰাজনীতিৰ পথাৰত নৰেন্দ্ৰ মোদীতকৈ ভাল অভিনয় কৰা আৰম্ভ কৰিছে, কিন্তু অসমৰ ৰাইজে আপোনাৰ স্বৰূপ চিনিছে। আপুনি এজন বিশ্বাসঘাতক, প্ৰতাৰক আৰু বদন। অসমীয়া জাতিৰ লগত আপুনি বিশ্বাসঘাতকতা কৰিছে, প্ৰতাৰণা কৰিছে। সেইকাৰণে অসমৰ ৰাইজে আপোনাক আধুনিক বদন হিচাপে, বিশ্বাসঘাতক হিচাপে, প্ৰতাৰক হিচাপে মনত ৰাখিব। আৰু অসমৰ ৰাজনীতিৰ পৰা বিজেপি দল আৰু চৰকাৰ উফৰাই পেলোৱাৰ লগে লগে
হিমন্ত বিশ্ব শর্মা আপনার দরে যেবিলাক বদন আছে তেওলোককে অসমৰ ৰাজনীতিৰ পৰা বিদায় দিবলৈকে কিন্তু কুণ্ঠাবোধ নহয়। নলবাৰীত জলিল বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাসৰ পুত্তলিকা। কৃষক মুক্তি সংগ্রাম সমিতিক ৰঞ্জিত দাসে মৌলবাদী সংগঠন বুলি অভিহিত কৰাৰ বাবে এইদৰে প্ৰতিবাদ সাব্যস্ত কৰিলে কৃষক মুক্তি সংগ্রাম সমিতিয়ে। নলবাৰীৰ হৰিমন্দিৰ চকত এইদৰে পুত্তলিকা দাহ কৰি বিভিন্ন শ্লোগান দি পৰিৱেশ উত্তাল কৰাৰ পিছতে অখিল গগৈকো অতি শীঘ্ৰে বিনা চৰ্তে মুক্তি দিব দাবী জনায় প্ৰতিবাদকাৰীসকলে। ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসৰ প্ৰতিমূৰ্তি দাহ কৰিছো। তেখেতে আজি আমাৰ কৃষক মুক্তি সংগ্রাম সমিতিক মৌলবাদী সংগঠন বুলি কৈছে। এটা সময়ত তেখেতে আমাৰ কৃষক মুক্তিক যথেষ্ট সহায় কৰা মানুহ সহায় কৰিছিল আৰু আজি তেখেতে গাদীৰ লগত বিজেপিত থকা আৰ এছ এছৰ নেতৃত্বৰ কাৰণে আজি কৃষক মুক্তি সংগ্ৰাম সমিতি কি মৌলবাদী সংগঠন বুলি কয় আৰু কৃষক মুক্তি সংগ্ৰাম সমিতি বন্ধ কৰিব লাগে, যে সংগঠনটো বন্ধ কৰি দিব লাগে। তেখেতে আমাক আজি জনাওক আমাক কি প্ৰুফ পাইছে আমাৰ সংগঠন, যে মৌলবাদী সংগঠন বিনা কাৰণৰ কৃষক নেতা অখিল গগৈ তেখেতসকলে কাৰামন্দী কৰি ৰাখিছে, যে মৌলবাদী সংগঠনৰ লগত কৃষক নেতা অখিল গগৈ জড়িত আছে। তেখেতসকলে আমাক প্ৰমাণ কৰক কৃষক মুক্তি সংগ্ৰাম সমিতি বোলে মৌলবাদী সংগঠনৰ লগত জড়িত, তেখেতসকলে প্ৰমাণ কৰক। মুখেদি সব কথা ক'লে নহ'ব, প্ৰমাণ সহকাৰে ক'ব লাগিব। পৰৱৰ্তী খবৰলৈ। অসম সাহিত্য সভাৰ নৱনিৰ্বাচিত সমিতিৰ প্ৰধান সম্পাদক যাদৱ শৰ্মাক আদৰণি। সাহিত্য সভাৰ লগতে বিভিন্ন দল সংগঠনে পুৱা 11 বজাত 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে মংগলদৈ মেনাপাৰা গাঁৱৰ পৰা খোলা গাড়ীৰে 5 কিলোমিটাৰ সমদল কৰি সাহিত্য সভা ভৱনলৈ লৈ আহে সম্পাদকগৰাকীক। সভা প্ৰাংগণত জিলা সাহিত্য সভাৰ সভাপতি ডক্টৰ ৰামচন্দ্ৰ ডেকাৰ সভাপতিত্বত অনুষ্ঠিত হয় সম্বৰ্ধনা সভা। উক্ত সভাত মংগলদৈ জিলা কৰ্মচাৰী পৰিষদ, দৰং জিলা ছাত্ৰ সন্থা, দৰং জিলা যুৱ ছাত্ৰ পৰিষদ, মংগলদৈ প্ৰেছ ক্লাব, মংগলদৈ জিলা মইনা পাৰিজাত, জ্যেষ্ঠ নাগৰিক সন্থা আদি বিভিন্ন সংগঠনে সম্বৰ্ধনা জনাই সম্পাদকগৰাকীক। যি প্ৰত্যাহ্বানেই নহওক কিয় অসম সাহিত্য সভাই জাতিটোৰ বাবে ভাষাটোৰ বাবে কাম কৰি যাব আৰু সংকল্পবদ্ধ হৈ এই প্ৰত্যাহ্বান মুখীমূৰ কৰিবলৈ ঐক্যবদ্ধ হ'ব। আৰু এই চেগতে মই জনাই দিছোঁ যে নাগৰিকত্ব সংশোধনী আইন 2019 বাতিলকৰণৰ কাৰণে যি পৰিস্থিতিত যি কাম কৰিবলগীয়া হয় অসম সাহিত্য সভাই ভূমিকা গ্ৰহণ কৰিব আৰু আমি ইয়াৰ বিৰোধিতা কৰি যাম। ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা হাইজেক হ'ল এখন তিল ভৰ্তি ট্ৰাক। খাৰুপেটীয়া চুৰি তিলখিনি ৰাখি বিক্ৰী কৰাৰ পৰিকল্পনা চলি থকাৰ সময়তে খাৰুপেটীয়া আৰক্ষীয়ে দৰং জিলা অতিৰিক্ত আৰক্ষী অধীক্ষকৰ সহযোগত আটক কৰে 2 জনকৈ ব্যৱসায়ী আৰু উদ্ধাৰ কৰে 7,100 কেজি তিল। এই তিলখিনিৰ বজাৰ মূল্য হ'ব প্ৰায় 10 লক্ষাধিক টকা। আৰক্ষীয়ে আটক কৰা এই 2 ব্যৱসায়ী ৱাহাব নগৰৰ হাফিজুৰ ৰহমান আৰু বিহুদিয়া গাঁৱৰ আলতাফ হুছেইন। বহুদিনৰ পৰা এই চক্ৰটোৱে খাৰুপেটীয়া বেচিমাৰী আদি অঞ্চলত এনে চোৰাং কাৰোবাৰ চলাই থকাৰ অভিযোগ উত্থাপন হৈছে। আৰক্ষীয়ে সন্দেহ প্ৰকাশ কৰিছে এই চোৰাং চক্ৰটোৰ লগত অধিক বিক্ৰী জড়িত হৈ আছে। এই ধৃত ব্যক্তি দুজন ইয়াৰ পূৰ্বেও বিভিন্ন অপৰাধমূলক কাৰ্যৰ সৈতে জড়িত হোৱাৰো অভিযোগ। আহিছো শেষৰটো খবৰলৈ। ধোৱাচাঙত পৰিণত চৰকাৰৰ MGNREGA আঁচনি। দক্ষিণ শালমাৰা মানকাছাৰ জিলাৰ ফেকামাৰী উন্নয়ন খণ্ডৰ অধীনস্থ ভুৰাকাটা গাঁও পঞ্চায়তত চৰকাৰৰ MGNREGA আঁচনিৰ অধীনত নিৰ্মাণ হোৱা ENDI বান্ধৰ পৰা বোচাকাটা চাৰিআলিৰ এগ্ৰিল বান্ধ নিৰ্মাণত ব্যাপক দুৰ্নীতিৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে। ভুৰাকাটা গাঁও পঞ্চায়তৰ আঞ্চলিক সদস্য মোহাম্মদ মোল্লাই নিজ মইমতালিৰে জব কাৰ্ড হিতাধিকাৰীক কামৰ পৰা বঞ্চিত কৰি MGNREGA আঁচনিৰ ধন আত্মসাত কৰাৰ অভিযোগ উত্থাপন হৈছে। কাম আছিল মোহাম্মদ মোল্লা জিপিৰ কাউন্সিলাৰ সিয়ে কৰিছে, কিন্তু যিটো মানে ৰাস্তাৰ কামটো দুখীয়া মানুহ দি কৰিব লাগিছিল মানুহ দি কৰা নাই, গাড়ী দি কৰিছে। তো 10 লাখ টকাৰ কাম সেয়ে 2 লাখ টকাত পৰিছে। তো এই ৰাস্তাত বহুত দুৰ্নীতি হৈছে। এই মোহাম্মদ মোল্লাৰ মানে ফেকামাৰী ব্লকৰ মানে যিটো ফেকামাৰী ব্লকক মই ধিক্কাৰ জনাইছোঁ আৰু এই মোহাম্মদ মোল্লাক উচিত শাস্তি দিব লাগে আৰু। ৰাস্তাটো এইটো ENDI বান্ধৰ পৰা বোচাকাটা চাৰিআলিলৈ কিমান টকাৰ কাম আছিল? 10 লাখ টকাৰ কাম আছিল। ইতিমধ্যে কিমান টকাৰ কাম কৰিছে? 2 লাখ টকাৰ কাম কৰিছে। এতিয়া কাম সমাপ্ত? কাম সমাপ্ত দি দিছে। জানিব পাৰিছো ইয়াত এটা স্থানীয় ব্যক্তিয়ে RTI কৰিছে, RTIত কি তথ্য পাইছে? RTIত তথ্য পাইছো যিটো ৰাস্তা আছে আপোনাৰ মানে মিডিলত মাটি পেলোৱা আছে 3 ফুট আৰু চৌৰা আছে 3.5 ফুট। ইয়ে মানে 3.5 মিটাৰ আধা ফুটো মাটি পেলোৱা নাই আৰু ইয়াতে তো মাটি পেলোৱা নাই। উল্লেখ্য যে কাউন্সিলৰ মোহাম্মদ মোল্লাই 10 লাখ টকাৰ কাম এটাৰ পৰা জব কাৰ্ড হিতাধিকাৰীক বঞ্চিত কৰি গাড়ীৰে প্ৰায় 2 লাখ টকাৰ কাম কৰি বাকী টকা আত্মসাত কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে। জিলা প্ৰশাসন আৰু বিভাগীয় কৰ্তৃপক্ষক উক্ত কামটোৰ চৰজমিন তদন্ত কৰি দোষীক দৃষ্টান্তমূলক শাস্তি দিয়াৰ দাবী জনায়। আমাৰ এইটো ৰাস্তাৰ কাম ভাল হ'ব লাগে,
আমাৰ ৰাইজৰ উপকাৰ হ'ব লাগে, ৰাইজৰ কাৰণে এইটো টকা দিছে ৰাস্তাৰ কাৰণে। 10 লাখ টকাৰ কাম আছিল, 2 লাখ টকাৰ কাম কৰি 8 লাখ টকা আত্মসাত কৰিলে মহম্মদ মোল্লাই। এইটোত ভালদৰে তদন্ত কৰি মহম্মদ মোল্লাক উচিত শাস্তি দিব লাগে, সেইটো মই জিলা পৰিষদৰ কাছত বিনম্ৰ অনুৰোধ কৰিছোঁ যে মহম্মদ মোল্লাক যেন কঠোৰ শাস্তি দিয়ে। আৰু ইয়াৰ লগে লগে PI বিশেষৰ পৰা বিদায় লৈছো, ধন্যবাদ।